ব্যৰিপাছত পুনৰ উভতি আহিছো দুপৰ শিৰোনামা মাজলৈ আৰু নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আজি আমাৰ এই বিশেষ অনুষ্ঠানত যিহেতু আমি জনাই আছো 27 এপ্ৰিলৰ দিনা সোণোৱাল কেবিনেটৰ যি সিদ্ধান্ত যে ৰাজ্যৰ গ্ৰীণ আৰু অৰেঞ্জ জ'নৰ গ্ৰাম্যাঞ্চলত যিহেতু অত্যাৱশ্যকীয় সামগ্ৰীৰ বাহিৰে অন্যান্য দোকানবোৰ খুলিব পাৰিব গতিকে এই সিদ্ধান্তৰ পিছত যাতে ৰেড জ'নত আৰু যাতে তাৰ কোনো লোক বিভ্ৰান্ত নহয় আৰু সমান্তৰালভাৱে যিহেতু ৰেড জ'নৰ পৰা 5 কিলোমিটাৰ দূৰত্বলৈকে থকা অৰেঞ্জ আৰু গ্ৰীণ জ'নৰ লোকসকলেও যিহেতু দোকান পোহাৰ খুলিব নোৱাৰিব গতিকে এই সিদ্ধান্তক লৈ যাতে আপুনি বিভ্ৰান্ত নহয় তাৰ বাবে আমি আমাৰ এই অনুষ্ঠান আজি সম্প্ৰচাৰিত কৰিছোঁ আৰু পোনপটীয়াভাৱে আমি আপোনাৰ জিলা উপায়ুক্তক আজি আমি পোনপটীয়া সম্প্ৰচাৰ ৰাখিছোঁ যাতে আপোনাৰ জিলাখনত কি নতুন নীতি নিৰ্দেশনা দিয়া হৈছে আপুনি জানিব পাৰে আৰু এবাৰ আমি যাব বিচাৰিছোঁ নগাঁও জিলালৈ নগাঁৱত আমাৰ সাংবাদিক নীলোৎপল বৰা উপস্থিত আছে আৰু নীলোৎপলৰ সৈতে আছে নগাঁৱৰ অতিৰিক্ত উপায়ুক্ত লাচিত দাস গতিকে নীলোৎপলৰ জৰিয়তে আমি তেখেতৰ পৰা জানিম নগাঁও জিলাত কেনেধৰণৰ শেহতীয়া নীতি নিৰ্দেশনা বা কিদৰে সাৱধানতা অৱলম্বন কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে নীলোৎপল মই আপোনাৰ কাষলৈ আহিছোঁ নিশ্চয় ইভা যিহেতু যোৱাকালিৰ যি কেবিনেট বৈঠকৰ পিছত ছ'চিয়েল মিডিয়াত বিভিন্ন বিভ্ৰান্তিমূলক মন্তব্যৰে যথেষ্ট সংখ্যক বিভ্ৰান্তিৰ সৃষ্টি কৰা হৈছে কিন্তু মই আমাৰ লগত যিহেতু নগাঁৱৰ অতিৰিক্ত উপায়ুক্ত লাচিত কুমাৰ দাস আছে আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম কাৰণ তেওঁলোকে যথেষ্ট কষ্ট কৰিছে দিনে নিশাই তেওঁলোকে জনসাধাৰণৰ বাবে নিয়োজিত হৈ আছে কৰ্তব্যত মই ছাৰ আপোনাৰ পৰা চেষ্টা কৰিম যিসমূহ নীতি নিৰ্দেশনা দিয়া হৈছে শেহতীয়াভাৱে গাঁৱৰ দোকানসমূহ খোলা মেলাৰ ক্ষেত্ৰত যি কথা কোৱা হৈছে সকলো গাঁৱৰ দোকান খুলিব পাৰিব নেকি বা কি কি নিৰ্দেশনা আছে নগাঁও গ্ৰীণ জ'নত পৰিছে যিহেতু আমাৰ নগাঁও জিলাখন গ্ৰীণ জ'নৰ ভিতৰত আছে ইয়াত চৰকাৰ নিৰ্দেশনাত এটা কথা স্পষ্টকৈ লিখা আছে অনলি ষ্টেণ্ড এলন শ্বপছ ইন ৰুৰেল এৰিয়াজ ইন দ্য গ্ৰীণ এণ্ড অৰেঞ্জ জ'ন উইল বি অ'পেন ষ্টেণ্ড এলন শব্দটো মানুহে বুজা নাই ভালদৰে আমি আপোনালোকে সৰুতে দেখিছে বা আমি দেখিছোঁ গাঁৱৰ মাজত একো একোখন দোকান থাকে যথেষ্ট আঁতৰত সেই এখন এখনকৈ দোকান খুলিবলৈ দিছে যাতে সৰ্বসাধাৰণে সেই দোকানৰ পৰা সকলো ধৰণৰ বয় বস্তু ক্ৰয় কৰিব পাৰিব আমাৰ জিলাখনত ৰাতিপুৱা যিবিলাক ষ্টেণ্ড এলোন দোকান গাঁৱৰ ভিতৰুৱা অঞ্চলত আছে সেইবোৰ আমি খুলিবলৈ দিয়া হৈছে তেওঁলোকে খুলিছে আৰু তেওঁলোকে খুলিছে যদিও বৰ্তমানলৈকে কোনো গ্ৰাহক ইত্যাদি যোৱা নাই আমি তেখেতৰ লগত মই 3-4 জনৰ লগত কথা পাতিছোঁ আৰু সেইখিনি খোলা হ'ব কিন্তু এটা কথাৰ লগতে গাঁও এৰিয়াত কোনো বজাৰ হাট বা সামূহিক দোকান যদি আছে গাঁও এৰিয়াৰ ভিতৰত সেইবোৰ খুলিবৰ কাৰণে কোনো ধৰণৰ পাৰ্মিশ্যন দিয়া নাই অনলি ষ্টেণ্ড এলোন দোকানবিলাকক খুলিবলৈ পাৰ্মিশ্যন দিয়া হৈছে সেইটো এতিয়া অৱস্থা তেনেকুৱা আৰু যিবিলাক আমাৰ ধৰি লওক আমাৰ কাষৰ বা যিখন ডিষ্ট্ৰিক্ট আছে বাউণ্ডেৰী ডিষ্ট্ৰিক্ট আছে মৰিগাঁও জিলাত জাগীৰোডৰ কাষতে আমাৰ কণ্টেইনমেণ্ট জ'ন আছে তেওঁলোকৰ ৰেড জ'নৰ ভিতৰত আছে গতিকেলৈ সেই আমাৰ যিটো নগাঁও জিলাৰ যিটো আমাৰ বাউণ্ডেৰী আমাৰ এৰিয়াত আমি খুব সতৰ্ক আৰু সন্তৰ্পণৰহে দুই এখন ষ্টেণ্ড এলোন দোকান খুলিবলৈ দিয়া হৈছে বাকী চহৰৰ কোনো ধৰণৰ জেগাতে যিখিনি আমাৰ নীতি নিৰ্ধাৰণ কৰা আছে তাৰ ভিতৰত দোকান এছেঞ্চিয়েল কমোডিটিছৰ দোকান খোলা আছে বাকী কোনো ধৰণৰ দোকান খুলিবলৈ দিয়া হোৱা নাই যি বজাৰত যিবিলাক মাছ মাংসৰ দোকান আছে শাক পাচলিৰ দোকান সেইবিলাক খুলিব পাৰিব নেকি সদ্যহতে সেইবোৰ তেনেকুৱা নহয় মানুহে ষ্টেণ্ড এলোন বস্তুটো বুজিবলৈ যত্ন কৰিব লাগে গাঁৱৰ ভিতৰত থকা গাঁও কেতিয়াবা গাঁৱৰ ভিতৰতো আপোনালোকে দেখিব বজাৰ টাইপ আছে একেলগে 5-6-7খন দোকান একেলগে আছে সেই তেনেকুৱা দোকানবোৰ খুলিব লাগিব যিবিলাক অকলশৰীয়া দোকান একোখন দোকান থাকে সেইবিলাক দোকানে খুলিবলৈ দিয়া আছে গতিকে গাঁৱৰ ভিতৰত যদি কিবা হাট বজাৰ টাইপৰ আছে আমি সেইখিনি খুলিবলৈ অনুমতি দিয়া নাই নীলোৎপল আৰু এই ঘোষণাত এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যাক লৈ কিছু লোক বিভ্ৰান্ত হৈছে যে ৰেড জ'নৰ 5 কিলোমিটাৰলৈকে থকা অৰেঞ্জ বা গ্ৰীণ জ'নৰ এলেকা দোকান পোহাৰ খুলিব নোৱাৰিব আৰু নগাঁৱৰ লগতে যিহেতু মৰিগাঁও আছে গতিকে নগাঁও আৰু মৰিগাঁৱৰ বহুকেইখন ঠাই এনেকুৱা আছে য'ত জিলাক লৈ কোন জিলাত পৰিছে বা তেনেধৰণৰ বিভ্ৰান্তি আছে বা সেইসকল লোকে আমাৰ বিভিন্ন লোকে আমালৈ নিউজ এটিন অসম নৰ্থ ইষ্টলৈ টেলিফোন যোগে বা অন্যান্য তেওঁলোকে প্ৰশ্ন সুধিছে গতিকে আমি সেই কথাও অতিৰিক্ত উপায়ুক্ত ডাঙৰীয়াৰ পৰা আমি স্পষ্টীকৰণ তেওঁৰ পৰা জানিব বিচাৰিছোঁ স্পষ্টভাৱে গতিকে তাৰ ক্ষেত্ৰত কেনেধৰণে আচলতে তেওঁলোকে সাৱধানতা অৱলম্বন কৰিব কাৰণ নগাঁৱৰ কাষতে মৰিগাঁও আছে নিশ্চয় যিহেতু অতি গুৰুত্বপূৰ্ণ কথা যে নগাঁৱৰ কাষতে যিহেতু মৰিগাঁও আছে গতিকে মৰিগাঁও যিহেতু ৰেড জ'নৰ অন্তৰ্গত আৰু নগাঁও মৰিগাঁও যিহেতু সীমা একেবাৰে নাইকিয়া আছে গতিকে মই আপোনাৰ পৰা আমি সেইটো আগতে আপোনালোকক কৈছোঁ যে আমাৰ যিটো জাগীৰোডৰ পাৰ্শ্বৱৰ্তী আমাৰ জিলাখনৰ সীমা আমি তাৰ ওপৰত যথেষ্ট সতৰ্ক ৰাখিছোঁ আমাৰ তাত পুলিচ চেকিঙৰ ব্যৱস্থা আছে সেইখন কণ্টেইনমেণ্ট জ'নৰ পৰা অহা যিবিলাক মানুহ আছে
সেইটো রাস্তায় অহা মানুষ যদি গুৱাহাটীৰ পৰা ডাইরেক্ট আহিছে আমি তেখেতসকল বিশেষ করা নাই, কিন্তু মৰিগাঁৱৰ মানুহসমূহৰ ক্ষেত্ৰত আমি যথেষ্টখিনি সতর্কতা পাঁচ কিলোমিটাৰ বিখ্যাত দোকানৰ কথা আছে মৰিগাঁৱৰ, সেইকাৰণে মই কৈছো যে আমি আমাৰ বাউণ্ডেৰী যদিও পাঁচ কিলোমিটাৰতকে অলপ আঁতৰত আছে তথাপিতো আমি তাত দোকান খুলিবলৈ অনুমতি দিয়া নাই, সেইখিনি আমি নিদিওঁ। যেতিয়ালৈকে তেওঁলোকৰ মানে এই কণ্টেইনমেণ্ট জোনটোৰ পিৰিয়ডটো শেষ নহয় তেতিয়ালৈকে আমি তাৰ ওপৰত যথেষ্ট সতর্ক দৃষ্টি ৰাখিবলগীয়া হৈছে, যাতে কোনো কাৰণত কণ্টেইনমেণ্ট জোনৰ কোনো মানুহ যাতে ভুলতো আহি পিনে আমাৰ জিলাখনৰ ভিতৰত সোমাব নোৱাৰে বা পৰৱৰ্তী পৰ্যায়লৈ একো ধৰণৰ অশান্তি যাতে অসুবিধা ক'তো সৃষ্টি কৰিব নোৱাৰে আমি তাৰ প্ৰতি সম্পূৰ্ণ সতর্কতা অৱলম্বন কৰি আছোঁ। গ্ৰীণ জোনত আছে নগাঁৱত আপোনালোকৰ কথা কোনো ধৰণৰ তথ্য নাই যে নগাঁৱৰ সংকিত হ'ব লাগে? না, আমি সম্পূৰ্ণ গ্ৰীণ জোনৰ ভিতৰত আছোঁ, আমি যিখিনি কৰিব লাগে যিমানখিনি সতর্কতা অৱলম্বন কৰিব লাগে প্ৰত্যেকখিনি কৰা হৈছে, যথেষ্ট মানুহ মোৰ দেন 2500 মানুহক আমি কোৱাৰেণ্টাইনত ৰাখিছোঁ, টেষ্ট কৰিছোঁ, এভৰিথিং অ'কে আছে আৰু ৰাইজৰ সহযোগিতাই আমাৰ যথেষ্ট সহায় হৈছে, কাৰণ আমি যিমানসকল মানুহ বাহিৰৰ পৰা আহিছে তেওঁলোকে নিজে আহি স্ক্ৰিনিং কৰিছে, নিজে হোম কোৱাৰেণ্টাইন কৰিছে, কিছু কিছু ক্ষেত্ৰত অকণমান অসুবিধা কৰিবলৈ সন্মুখীন হৈছে, কিন্তু ৰাইজে হওক বা সাংবাদিকসকলেই হওক বা বিভিন্ন স্তৰৰ মানুহে তেওঁলোকক বুজাবলৈ সক্ষম হোৱাৰ পৰিপ্ৰেক্ষিতত আমি বিশেষ একো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হোৱা নাই। হয় নিৰুপল, আপোনাক ধন্যবাদ জনাইছোঁ, লগতে নগাঁও অতিৰিক্ত উপায়ুক্ত লাচিত দাস ডাঙৰীয়া তেখেতকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় আমাক দিলে আৰু নগাঁওবাসী ৰাইজক জনালে আচলতে কিদৰে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ আমাক এইখিনি সময় দিয়াৰ বাবে। আৰু নগাঁও জিলাৰ খবৰ আমি জনাইছোঁ আৰু নগাঁও আৰু মৰিগাঁৱৰ মাজত যি বিভ্ৰান্তি আছে সেয়াও আমাৰ দৰ্শকক জনাইছোঁ, যিহেতু নগাঁৱৰ কাষতে মৰিগাঁও আছে ৰেড জ'নত থকা, তাৰ বাবে কোনো শংকিত হ'ব নালাগে যিহেতু জিলা প্ৰশাসনৰ ফালৰ পৰা ব্যৱস্থা লোৱা হৈছে। নগাঁৱৰ পিছত এইবাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক মই লৈ যাব বিচাৰিছোঁ বঙাইগাঁৱলৈ, যিহেতু বঙাইগাঁও আমি দেখা পাইছোঁ বঙাইগাঁও গ্ৰীণ জ'নত আছে, গতিকে বঙাইগাঁৱৰ যি গ্ৰাম্যাঞ্চলৰ দোকান পোহাৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ বাহিৰে অন্যান্য দোকান খুলিব পাৰিব আৰু দেখা গৈছে আজি পুৱাৰে পৰা খুলিছেও ঠিক তেনেদৰে, গতিকে তেওঁলোকে কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি বা গ্ৰাহক আহিছে নে নাই সেই সন্দৰ্ভতো আমি জানিবৰ চেষ্টা কৰিম। উপানন্দ শৰ্মা আমাৰ সৈতে আছে বঙাইগাঁৱৰ পৰা, মই উপানন্দ শৰ্মাৰ কাষলৈ যাব বিচাৰিছোঁ। এমাহৰ অধিক কাল তলাবন্ধ অব্যাহত থকাৰ পিছত ৰাজ্য চৰকাৰে শেহতীয়া কেবিনেট বৈঠকৰ জৰিয়তে কিছু শিথিলতা ঘোষণা কৰাৰ পিছত আজি বঙাইগাঁৱৰ গ্ৰামাঞ্চলত দেখা গৈছে ৰাইজ ৰাজপথলৈ ওলাই আহিছে আৰু তেওঁলোকে যিসমূহ দোকান খুলিছে তাৰ পৰা সামাজিক দূৰত্ব ব্যৱধান অব্যাহত ৰাখি তেওঁলোকে সা সামগ্ৰী ক্ৰয় কৰা পৰিলক্ষিত হৈছে। আৰু মই দেখুৱাব বিচাৰিছোঁ এয়া বঙাইগাঁৱৰ চাপৰাকাটাৰ দৃশ্য, আৰু ব্যৱসায়ীসকলে দীৰ্ঘদিন ধৰি তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ থকাত ক্ষুদ্ৰ ব্যৱসায়ীসকলে আচলতে তেওঁ সমস্যাত পৰিছিলে আৰু আজি চৰকাৰক ঘোষণাৰ পিছত তেওঁলোকে আনন্দিত আৰু আনন্দ মনেৰে তেওঁলোকে ব্যৱসায়িক প্ৰতিষ্ঠানত ওলাই আহিছিলে। তেওঁলোকৰ দোকানসমূহ চাফ চিকুণ কৰি তেওঁলোকে ইতিমধ্যে দোকানসমূহ খোলা পৰিলক্ষিত হৈছে। মই এখন ইলেক্ট্ৰনিক সা সামগ্ৰীৰ দোকানত আছোঁ আৰু এতিয়া প্ৰতিক্ৰিয়া জানিব বিচাৰিম, কি ক'ব ইমান দিন বন্ধ আছিল? আজি দোকান খুলি বহুত ভাল লাগিছে ইমান দিন পিছত, সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰলৈ অশেষ অশেষ ধন্যবাদ থাকিল আৰু লগতে আজি দোকান খুলি বহুত আনন্দিত হৈছোঁ, ইমান দিন বহি আছিলোঁ ঘৰতে, আজি খুলি ভাল লাগছে, দোকান দোকান পৰিষ্কাৰ কৰিলোঁ লগতে আজি সেইধৰণে ব্যৱসায়ী ক্ষুদ্ৰ ব্যৱসায়ীগৰাকী আনন্দিত। মই আন এগৰাকী গ্ৰাহকক পাইছোঁ ইয়াতে, কি ক'ব এই ইমান দিন প্ৰায় 35 দিন বন্ধ আছিলে, ঘৰতে আবদ্ধ হৈ আছিল, আজি দোকান কিছু খুলিছে, মন কেনেকুৱা লাগিছে? বহুত বহুত আনন্দিত হৈছোঁ আজি, সুদীৰ্ঘ 35 দিনীয়া যি লকডাউন আছিল কৰোণাৰ বিৰুদ্ধে, সেই লকডাউনত আমি ঘৰতে আবদ্ধ হৈ আছিলোঁ, ছ'চিয়েল ডিষ্টেঞ্চ আমি মানি চলিছিলোঁ আৰু আজি সুদীৰ্ঘ 35 দিন লকডাউনৰ পিছত আজি যে দোকান পোহাৰ বজাৰ অবিহনে অকল গাঁৱলীয়া যিবিলাক দোকান আছে দোকানবিলাক খুলিবলৈ দিছে, তাৰ কাৰণে আমি বহুত আনন্দিত। ব্যৱসায়ী প্ৰতিষ্ঠানো বহুত ইমান দিনে ক্ষতিগ্ৰস্ত হৈছিল, তেখেতসকলেও কিছু লাভান্বিত হ'ব আৰু ৰাইজেও বহুত সকাহ পাব। সেইকাৰণে মই বিশেষকৈ অসমৰ সৰ্বানন্দ চৰকাৰ আৰু কেন্দ্ৰীয় মোদী চৰকাৰক ধন্যবাদ জনাইছোঁ এনেধৰণৰ পদক্ষেপ লোৱাৰ কাৰণে, এয়ে মোৰ ক'বলগীয়া। লকডাউনৰ মাজত তেওঁলোকৰ যি শিথিলতা ঘোষণা কৰিছে ইয়াৰ কাৰণে ৰাইজৰ লগতে ব্যৱসায়ীসকলে আনন্দিত আৰু পুৱাৰ ভাগতে দোকান পোহাৰসমূহ খোলা পৰিলক্ষিত হ'ল। আন এজন লোকক পাইছোঁ, কি ক'ব তলাবন্ধ কিছু শিথিলতা ঘোষণা কৰিলে?
আসলে আজি সব চৌব্বিশ মার্চরপ্রাই আসলে যে লকডাউন আরম্ভ হয়েছিল এইখানে সময় আসলে আর রাইজে এইখানে কথা আসলে মানিবলগ কথা যেহেতু করোনা এই বেমার বিষাক্ত একটা বেমার যেহেতু বেমারের কারণে মানুষ হয়তো জিয়াই থাকাটাই টান হয়ে পড়েছে কিন্তু তথাপিও যিনি আজ রাইজে সহায় সহযোগ আগবাইছে আমি ইয়ার ধন্যবাদ জানাইছো কিন্তু আজি যেহেতু নাকি আমি পঁয়ত্রিশ দিনের পিছত যেহেতু নাকি রাজ্য সরকার মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়ায় আমার যে নাকি যে লকডাউনের কিন্তু শিথিলতা হেরি করেছে গতি এইটলৈ আমি ধন্যবাদ জানাইছো হয় উপানন্দ এই মুহূর্তে আপনার ধন্যবাদ জানাইছো আর বঙ্গাইগাঁওয়ের পরিবেশ আমার দর্শকক আমি দেখালো কারণ বঙ্গাইগাঁওত দেখা পাওয়া গেছে যেহেতু গ্রীন জোনত আছে আমি কৈছো গতি তাত গ্রাম্যাঞ্চলত দোকান পোহার খোলা হয়েছে আর সকল সাবধানতা অবলম্বন করে দোকান পোহার খুলিছে আর প্রশাসনের ফলের বিশেষ গুরুত্ব দিয়া হয়েছে যাতে কোনো ধরনের নীতি নির্দেশনা ভঙ্গ নহয় আর এনেদরে এই তিনটা জোনত থাকা গ্রীন অরেঞ্জ আর রেড জোনত জেলা প্রশাসনের যে শেহতিয়া কেনেদরে ব্যবস্থা লৈছে জেলা উপায়ুক্তর কেবাগৰাকী আমার সঙ্গে পোনপটিয়া প্রসাদ আছে যেহেতু পুনের একটা সর বিরতির সময় হয়েছে গতি দুপুর শিরোনাম আমার সঙ্গে চাই থাকব কারণ এটাও যদি আমি জেলাখনের খবর আপনার জানা নাই আমি প্রতিখন জেলা সামরি লম আমার আজির অনুষ্ঠান গতি চাই থাকব মূর সুপর শিরোনাম।